হেল্লো মিছিং কাম কমৰক চিৰং চিৰ কাৰণে ভিডিঅ' চপে মোক ভিডিঅ' বিকা মানে প্ৰজেক্ট শিকাব মানে প্ৰজেক্ট মানে এমাহ দুমান শিকাব অতকে চিৰং যাওক গিমান কল গিয়ে আৰু উংগম কাই গে জীৱন ৰপিং লেংগা নিয়ে কালিক নাদু তা ভিডিঅ' চেন তপে আৰু এয়া মোক দুম জেগাতে মই শিকাও মানে ভিডিঅ' নলকল মানে আছিল যে মেপ মই আৰু গ্লেণ্ডন সময় দেম চিন আমাৰ অলপ কাৰণে ভিডিঅ' টাইম এণ্ড অফ কালিং নাটো তো আগত অলপ এতিয়া ফাৰ্ষ্টে ও ফেচবুক ফাৰ্ষ্টে আজি দেখিছে থাকে ফাৰ্ষ্টেন ফাৰ্ষ্টেন ৰাখি পালোহি মই এতিয়া হা তাৰ লগত ওলাই যাম এতিয়া পালোহি বাছ ষ্টেণ্ড এতিয়া এখন পিছত যাম আমি ট্ৰেইন দাদা চকে কোনে কোনে যাবা এই বাছ ষ্টেণ্ড চোৱা বেগ পালে আমাৰ ফুল বেগ পালে আছে বাছ ষ্টেণ্ড বাছ ষ্টেণ্ডৰ মাজত আহি আছো তৰুলা আৰু যিমান পাৰি ইমান দেখুৱাবলৈ আপোনালোকক বাছ ষ্টেণ্ড গাড়ী বিচাৰি আছো গাড়ী পোৱা নাই এতিয়ালৈকে বাছ ষ্টেণ্ডৰ মাজত আছো মই এতিয়া এয়া হৈছে বাছ ষ্টেণ্ড চোক গাড়ী ভাই গাড়ী আজ কেনেকুৱা পাইছে বাছ ষ্টেণ্ড গাড়ীয়ে কোৱা নাই ক'ত যাব এতিয়া অ' মাই কৰোনা কিয়া চোক ফেচবুক বাছ ষ্টেণ্ড আজ দেখিছে চাগে বাছ ষ্টেণ্ড বাছ ষ্টেণ্ড আহি পালোহি মই এতিয়া ওলাই যাম এতিয়া
Ayam na yalin kabo, edilay ng mo kabiyan na.